হাজোৰ টাপাবুত ব্ৰহ্মপুত্ৰ নদীৰ সুঁতিত পৰম্পৰাগত নাও খেলৰ প্ৰতিযোগিতা কামৰূপ জিলাৰ হাজোৰ শুৱালকুছি সমষ্টি অন্তৰ্গত বৃহত্তৰ টাপাবুৰি গাঁৱত অল দ্য ৱেষ্ট যুৱ সংঘৰ সহযোগত ব্ৰহ্মপুত্ৰ নদীৰ সুঁতিত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে পৰম্পৰাগত নাও খেল প্ৰতিযোগিতা দুদিনীয়াকৈ অনুষ্ঠিত হোৱা উক্ত নাও খেল প্ৰতিযোগিতাত অসমৰ ভিন্ন প্ৰান্তৰ পৰা নাও খেলুৱৈসকল আহি এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে সৰু নাও সাতখন আৰু ডাঙৰ নাও পাঁচখনে এই প্ৰতিযোগিতাত প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে তীব্ৰ উত্তেজনাপূৰ্ণ খেলসমূহ প্ৰথম পুৰস্কাৰ লাভ কৰে ৰাজ্যৰ মনৰ ৰাখী নামৰ নাওখনে উপহাৰ হিচাপে লাভ কৰে পালচাৰ বাইক ওৱান ফিফটি আৰু দ্বিতীয় পুৰস্কাৰ লাভ কৰে মা চুহানা নাওখনে পুৰস্কাৰ হিচাপে লাভ কৰে পালচাৰ বাইক ওৱান টুৱেণ্টি ফাইভ আৰু সৰু নাওৰ খেলখনত প্ৰথম পুৰস্কাৰ লাভ কৰে দীনদয়াল নাওখনে পুৰস্কাৰ লাভ কৰে সোতৰ হাজাৰ টকা আৰু দ্বিতীয় পুৰস্কাৰ লাভ কৰে ময়ুৰী নাওখনে পুৰস্কাৰ হিচাপে লাভ কৰে তেৰ হাজাৰ টকা প্ৰত্যেক বছৰে আয়োজন কৰা এই পৰম্পৰাগত নাও খেলখনত হাজাৰ হাজাৰ খেল উপভোগ কৰা দেখা যায় অঁ আজি সঁচাকৈ বৰ আনন্দ লাগিছে এইকাৰণে যে আজিৰ পৰা পাঁচশ বছৰ আগত যিজন মহাপুৰুষ হয় শংকৰদেৱ শংকৰদেৱে এই অসমত নৌকা খেল আজি সেই নৌকা খেলৰ প্ৰতিযোগিতা আৰম্ভ হৈছে ইয়াতে আৰু খুব ভাল লাগিছে টাপাবাৰী অঞ্চলৰ সমূহ ৰাইজৰ যিটো সহযোগিতা নিশ্চিতভাৱে এটা ভাল খবৰ অসমৰ কাৰণে যে আমাৰ অসমীয়া যি সংস্কৃতিৰ এক ধাৰা নৌকা প্ৰতিযোগিতা এই নৌকা প্ৰতিযোগিতা টাপাবাৰী অল দ্য বেষ্ট ক্লাবে ইয়াত অনুষ্ঠিত কৰিছে মই আশা কৰিছোঁ অল দ্যা বেষ্ট ক্লাবৰ জৰিয়তে এই খেলখন যাতে চিৰদিনীয়া হৈ থাকিব পাৰে তাৰ কাৰণে তেওঁলোকক মই আহ্বান চৰ অঞ্চলত যি কাপাবোৰ ওচৰত যি নাও খেল হৈছে এই নাও খেলখন চাই খুব আনন্দিত হৈছোঁ আৰু বহুত নাও আহিছে ডাঙৰ ডাঙৰ নাও আহিছে আমি এই অঞ্চলত ইমান ডাঙৰ নাও আজি প্ৰথম দেখিছোঁ গতিকে চাই খুব ভাল লাগিছে আৰু মানুহ বহুত মানুহ হৈছে যিখিনি মানুহ দেখিছোঁ ইমান মানুহৰ খেলৰ আজিয়ে প্ৰথম দেখাব নোৱাৰি হয় নমস্কাৰ এই ক্ষেত্রে আমি চাপাবড়ি দুকনিয়া ওলদাব যুব সংঘর আজি প্রথম বার্ষিক আস আজি আমি বহুত মানুষ হয়েছে আর এই ক্ষেত্রে আমি বহুত আনন্দিত হালাও হওয়া নাই আর আমি আশা করো যাতে হৈহালা নহয়ও আর চাপাবরি দুকনিয়া ওলদাব যুব সংঘর সহযুদ্ধ আজি অরুণাও সাতটা হয়েছিল আর ডাঙর নাও পাঁচটা হয়েছিল আর এই ক্ষেত্রে আমি আশা কৰো যাতে আগামী আগন্ত যদি আমি খেল পাম যাতে বহুত ভালকে চলাব পাৰো আৰু আমাৰ ৰাজ্যে মানে বহুত আনন্দিত হৈছে আজি নাই বহুত ভাল পাইছো